मोर छात्र छात्री मैं पयंता शर्मा तुम लोग मोर भिडिओ स्वागत जानसो मैं क्लास टेनर विज्ञान पढ़ा आसो विज्ञान विद्युत चेप्टार पढ़ा आसो तार समानी समान धातु और अधातु चेप्टार पढ़ा थका गति के विद्युत चेप्टार फिजिक्स तुम लोग मैं कितब 12 नम्बर चेप्टार फिजिक्स थार्ड चेप्टार गति के चेप्टार आज ये भिडिओटे मोर शेष भिडिओ हम गति के चेप्टार एकदम शेष उपनीत हो तुम लोग मोर भिडिओ समूह सबा चाय पे जो क्या बुझी नोपा तुम लोग कमेन्ट कर जिखिनि बुझी पा ना मोबाइल भल्के तुम लोग कमेन्ट जाना दिबा पेज नम्बर सहित कि बुझी पा ना अक दिले मैं गम पा तुम लोग कि बुझी पा ना और तैयार मैं तार ऊपर आको अलग बुझा दी जत्न कर मैं तुम लोग जिम्मे पार सहजक बुझा चेस्ा कर मैं आशा करम लोग निश्चय बुझी पासा और जो बुझी ना पुआ कमेन्ट कर बुझी पाले एट कमेन्ट दिबा जो मैं बुझी पाई आपुनी बुझाते आम बुझी पाई ये बुझा ना यह कमेन्ट करा और जो ভাল লাগে ভিডিওবোর তেতিয়ালে লাইক কৰিবা আৰু যদি তোমালোকে মোৰ চেনেলটো তেতিয়ালে সাবস্ক্রাইব কৰি লোৱা না সাবস্ক্রাইব কৰি লবা আৰু কাষতে থকা বেল আইকনটো দি থবা তেতিয়া মই যেতিয়া ভিডিও দিম তেতিয়া নোটিফিকেশন পাবা আৰু মোৰ এই কামটোৰ বিষয়ে তোমালোকে তোমালোকৰ বন্ধু-বৰ্গৰ লগত শেয়াৰ কৰিবা বুলি মই আশা কৰিছোঁ কাৰণ তোমালোকে চালেহে মোৰ আসলে কষ্টটো সার্থক হয় কাৰণ তোমালোকৰ উদ্দেশ্যে মই ভিডিও বনাইছোঁ তোমালোকে চালে মোৰ কষ্টটো আসলে সার্থক হয় সেইকাৰণে তোমালোকক মই সদায় মানে ৰিকুৱেষ্ট কৰি থাকো আৰু মোৰ ভিডিঅবোৰ চাবলৈ হলে তোমালোকে মোৰ চেনেলটোত যাবা গৈ প্লেলিষ্টত ক্লিক কৰি দিবা তেতিয়া ভিডিঅসমূহ একাধিক্ৰমে চাবলৈ পাবা তেতিয়া তোমালোকৰ সুবিধা হ'ব আৰু সেইটো ভাবিয়ে মই আচলতে এই ধৰণে ভিডিঅবোৰ প্লেলিষ্টত ভৰোৱা হৈছে আৰু প্ৰতিটো ভিডিঅৰ ওপৰত মই কি ভিডিঅটোৰ ভিতৰত কি আছে বা কি পঢ়োৱা হৈছে সেইটো ওপৰত দি দিয়া হৈছে গতিকে সেইমতে তোমালোকে ভিডিঅসমূহ চাবা চাই যদি কিবা বুজি নোপোৱা মোক কমেণ্ট কৰি জনাবা বাৰু এতিয়া আহোঁ আমি ক্লাছটোৰ মাজলৈ ক্লাছটো বুলি কওঁতে আজি আমি বিদ্যুতৰ মানে বৈদ্যুতিক ক্ষমতা পঢ়িম চেপ্টাৰটোৰ শেষত শেষ শেষখিনি আৰু যে এইটো পেজ নাম্বাৰ হৈছে তোমালোকৰ 219 219 পেজত আছে বৈদ্যুতিক ক্ষমতা ইলেক্ট্ৰিক পাৱাৰ যিটো গতিকে সেই আমি এনেই নাইনত আমি ক্ষমতা পঢ়িছিলোঁ ইয়াৰ আগৰ ভিডিঅ'টোতো মই ক্ষমতাৰ বিষয়ে অলপ কিছু কৈছিলোঁ আৰু নাইনতো তোমালোকে ক্ষমতা পাৱাৰৰ ওপৰত কথাখিনি পঢ়িছা অকণমান এই একে এতিয়া খালি বৈদ্যুতিক ক্ষমতা পঢ়িম আমি গতিকে ক্ষমতা বুলি কওঁতে কি আছিলে যে কাৰ্য সম্পাদনৰ যিটো হাৰ একক সময়ত সম্পাদিত কাৰ্যটোকে কি বুলি কোৱা হয় ক্ষমতা বুলি কোৱা হয় একক সময় বুলি কওঁতে মানে এক ছেকেণ্ডত কিমান কাৰ্য সম্পাদিত হৈছে এক ছেকেণ্ড বুলি মই এইটো কাৰণে ক'লোঁ কাৰণ এছআই এককটো হৈছে ছেকেণ্ড তাৰমানে মানে কাৰ্য সম্পাদনৰ হাৰক কি বুলি কয় হাৰ বুলি কওঁতে সময়ৰ লগত সম্পৰ্ক মই আগৰ ভিডিঅ'বিলাকত যেতিয়া প্ৰয়োজন হৈছে মই কথাটো কৈছোঁ যে যিটো ৰেট ইংৰাজীত ৰেট বুলি কয় আমি অসমীয়াত যিটো হাৰ কওঁ কাৰ্য সম্পাদনৰ হাৰ হাৰ বুলি কোৱাৰ লগে লগে তাৰমানে সময়ৰ লগত সম্পৰ্ক সময়েৰে হৰণ হ'ব লাগিব একদম সাধাৰণ এটা বেছিক কথা এটা যে কাৰ্য সম্পাদনৰ হাৰ মানে যে একক সময়ত কিমান কাৰ্য সম্পাদিত হ'ব সেইটোকে কি বুলি কোৱা হয় ক্ষমতা বুলি কোৱা হয় গতিকে ইয়াত কি আছেনো চোৱাচোন যে বৈদ্যুতিক ক্ষমতা বুলি কওঁতে এতিয়া আমি ক্ষমতাৰ এছআই একক কি পঢ়িম এই ধৰণৰ মানে ৱাট কিলো ৱাট কি এই ধৰণৰ অকণমান আজি এই ভিডিঅ'টো একদম চুটি ভিডিঅ' আৰু এইখন অকণমান পঢ়িলে আমাৰ এই আজি এই কিতাপ মানে চেপ্টাৰটো শেষ হ'ব বেছি নাইয়ে অকণমান আছে এইটোকে পঢ়িছোঁ যোৱা 219 পেজৰ যে তোমালোকে আগৰ শ্ৰেণীত পঢ়ি আহিছা যে কাৰ্য কৰাৰ হাৰকেই ক্ষমতা বুলি কয় আগৰ শ্ৰেণীত মানে নাইনত পঢ়িছিলা কাৰ্য শক্তি ক্ষমতা এনেকৈ চেপ্টাৰ এটা আছিলে নাইনত সেইটোত পঢ়িছা বুলি কৈছে যে তোমালোকে আগৰ শ্ৰেণীত পঢ়ি আহিছা যে কাৰ্য কৰাৰ হাৰকেই সেই হাৰেই তাৰমানে মই সময়ৰ লগত সম্পৰ্ক কৈছোঁ যে কাৰ্য কৰাৰ হাৰকেই ক্ষমতা বুলি কোৱা হয় হাৰ মানে একক সময়ত সম্পাদিত কিমান কাৰ্য কৰিছা তুমি সেয়া হৈছে ক্ষমতা মানে যে ই শক্তি খৰচৰ হাৰো বুজায় মানে কাৰ্য আৰু শক্তি একে বুলি কৈ আহিছোঁ নাইনতো পাইছা আৰু এতিয়াও মই তোমালোকক এই ইয়াৰ আগৰ যিটো ভিডিঅ' আছিলে তাতো মই তোমালোকক কৈছোঁ যে কাৰ্য আৰু শক্তি কথাটো একেটাই হ'ব যে ই শক্তি খৰচৰ হাৰো বুজায় কিমান শক্তি খৰচ হ'ল তাৰমানে একক সময়ত কিমান শক্তি খৰচ হ'ল সেইটোও বুজাব মানে ক্ষমতা মানে গতিকে এটা বৈদ্যুতিক বৰ্তনীত এতিয়া আমি বৈদ্যুতিক ক্ষমতাহে পঢ়িম গতিকে সেইটো কৈছে যে এটা বৈদ্যুতিক বৰ্তনীত শক্তিৰ খৰচ বা অপচয়ৰ হাৰ এটা সমীকৰণ আমি পাইছিলোঁ যে সেইটো কি আছিলে পি ইজুকেল ভি আই সমীকৰণেৰে দিব
আমি ক্ষমতা ইজিকেল পি ইজিকেল ভি আই এটা সমীকরণ উলিয়াইছিলগে জুলৰ সূত্র পঢ়োতে। এটা মই দেখুৱাম বাৰু অকমান যে হে সমীকরণটোৱে দিয়ে যে ইয়াক বৈদ্যুতিক ক্ষমতাও বোলা হয়, ক্ষমতাক পি ৰে সূচোৱা হয়। গতিকে হেয়া পি ইজিকেল ভি আই দিছে, তাৰপিছতে দিছে যে বৈদ্যুতিক ক্ষমতাৰ এছআই একক হৈছে ৱাট। মই কিতাপখন অকণ পঢ়ি লওঁ প্ৰথম, যে বৈদ্যুতিক ক্ষমতাৰ এছআই একক হৈছে ৱাট। মই এইখনৰ তলত পঢ়িছোঁ দেই, যে বৈদ্যুতিক ক্ষমতাক আমি কেপিটেল পি ৰে সূচাম। ইয়াৰ আগৰ ভিডিঅ'টোত কৈ অহা হৈছে, তথাপি কৈছোঁ এতিয়া পি ৰে সূচোৱা হয়। আৰু সেই বৈদ্যুতিক ক্ষমতাৰ এছআই একক হৈছে কি? ৱাট। যেনেকৈ সময়ৰ এছআই একক ছেকেণ্ড, উষ্ণতাৰ এছআই একক কেলভিন, দৈৰ্ঘ্যৰ এছআই একক হৈছে মিটাৰ, তেনেকৈ তাৰমানে ক্ষমতাৰ বৈদ্যুতিক ক্ষমতাৰ এছআই একক হৈছে কি? ৱাট। যে বৈদ্যুতিক ক্ষমতাৰ এছআই একক হৈছে ৱাট, ই হৈছে এতিয়া এক ৱাট কি? একদম আহি থকা এটা প্ৰশ্ন, বৈদ্যুতিক ক্ষমতা কি এক নম্বৰ প্ৰশ্ন ক'লোঁ। দুই নম্বৰ প্ৰশ্ন কৈছোঁ, এক ৱাট বুলিলে কি বুজা? এক ৱাট হৈছে কি? যে এক বিভৱ, এক ভল্টৰ তাৰমানে এক ভল্ট বিভৱ ভেদত চলা কোনো এটা বৈদ্যুতিক সঁজুলিয়ে এক এম্পিয়াৰ প্ৰবাহ কঢ়িয়ালে, মানে এক বিভৱ ভেদ যদি এক ভল্ট হয় আৰু প্ৰবাহ যদি এক এম্পিয়াৰ হয়, তেতিয়া তাত খৰচ হোৱা শক্তিৰ পৰিমাণটোক তাৰমানে কি বুলি কোৱা হয়? এক ৱাট বুলি কোৱা হয়। কথা হ'ল কি এইটো তাৰমানে, গতিকে বৈদ্যুতিক ক্ষমতাৰ এছআই একক হৈছে ৱাট। সেই ৱাট কি বুলি ক'লে কি লিখিম? সেই যে এক ভল্ট বিভৱ ভেদত যদি এটা বৈদ্যুতিক সঁজুলিয়ে এক এম্পিয়াৰ প্ৰবাহ চালিত হয়, সঁজুলিটোৰ মাজেৰে যদি এক এম্পিয়াৰ প্ৰবাহ যদি চালিত হয়, তেতিয়াহ'লে তাত খৰচ হোৱা, তাত উৎপন্ন হোৱা তাৰমানে ক্ষমতাৰ বা সেই সঁজুলিটোৰ ক্ষমতাক কি বুলি কোৱা হয়? এক ৱাট বুলি কোৱা হয়। গতিকে এক হ'বলৈ হ'লে তাৰমানে বিভৱ ভেদো এক হ'ব লাগিব, প্ৰবাহো এক হ'ব লাগিব দেই। তাৰমানে সেইটো এটা কেলে কৈছোঁ, পি যুগেল ভি আই ফৰ্মুলাটো যে পাইছিলোঁ আমি ইয়াৰ আগৰ ভিডিঅ'টোত, সেই পি যুগেল ভি আই ফৰ্মুলা মানে এক ভল্ট এক এম্পিয়াৰ পূৰণ কৰি দিলে আমাৰ কি ওলাব? এক ৱাট ওলাব। সেইটো কৈ আছে যে ৱাট এককটো বহুত সৰু, গতিকে ব্যৱহাৰিক ক্ষেত্ৰত কিলোৱাট নামৰ এটা ডাঙৰ একক ব্যৱহাৰ কৰা হয়। ৱাটটো একদম সৰু একক, গতিকে আমি যেতিয়া আমি ব্যৱহাৰ কৰোঁ, ব্যৱহাৰিক এককটো হৈছে কি? ক্ষমতাৰ, বৈদ্যুতিক ক্ষমতাৰ ব্যৱহাৰিক একক হৈছে কি? কিলোৱাট। ৱাট ব্যৱহাৰ নকৰে তাৰমানে, যে এটা কিলোৱাট নামৰ এটা ডাঙৰ একক ব্যৱহাৰ কৰা হয়, ই এহেজাৰ ৱাটৰ সমান। মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যে এক কিলোৱাট মানে এক কিলোগ্ৰামৰ নিচিনা, এহেজাৰ গ্ৰামত যেনেকৈ এক কিলোগ্ৰাম, তেনেকৈ এক কিলোৱাট মানে এহেজাৰ ৱাট, ৱাট হৈছে এক কিলোৱাট মানে। গতিকে ই এহেজাৰ ৱাটৰ সমান, যিহেতু বৈদ্যুতিক শক্তি ক্ষমতা আৰু সময়ৰ গুণফল। আমি এইকেইটা ইয়াৰ জুলৰ সূত্ৰত পাই আহিছিলোঁ এই সূত্ৰবিলাক। সেইটো কৈছে যে বৈদ্যুতিক শক্তি তাৰমানে ডব্লিউ ইজিকেল ভি কিউ ইজিকেল পি টি পাইছিলোঁ আমি। এতিয়া মই দেখুৱাই আছোঁ বাৰু অকণমান, যে যিহেতু বৈদ্যুতিক শক্তি ক্ষমতা আৰু সময়ৰ গুণফল, সেইবাবে বৈদ্যুতিক শক্তিৰ একক ৱাট ঘণ্টা। যে এক ৱাট ক্ষমতা এক ঘণ্টাৰ বাবে, মানে এক ৱাট ঘণ্টা বুলিলে কি বুজা আহিছে? মানে এক ৱাট ক্ষমতা এক ঘণ্টাৰ বাবে ব্যৱহাৰ হ'লে ব্যয় হ'ব এক ৱাট ঘণ্টা। তেনেকৈ বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক হৈছে যে কিলোৱাট ঘণ্টা। বৈদ্যুতিক শক্তিৰ মানে ক্ষমতাৰ এছআই একক হৈছে ৱাট, আৰু ব্যৱহাৰিক একক হৈছে কি ক'লে? কিলোৱাট। আৰু বৈদ্যুতিক শক্তিৰ এছআই একক কি? বা বৈদ্যুতিক কি এছআই একক নহয়, বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক কি? কিলোৱাট ঘণ্টা। মানে কথাটো হ'ল কি, যে এক ঘণ্টাত যদি এক কিলোৱাট ব্যৱহাৰ হয়, তেতিয়া সেয়া হ'ল কিলোৱাট ঘণ্টা। তেনেকৈ এক ঘণ্টাত যদি এক ৱাট ব্যৱহাৰ হয়, তেতিয়াহ'লে ৱাট ঘণ্টা তাৰমানে, হ'বনে? আৰু সেই কিলোৱাট ঘণ্টাকে কি বুলি কোৱা হয়? ইউনিট, একক বুলি কোৱা হয়। এক কিলোৱাট ঘণ্টাক এক ইউনিট বুলি ধৰা হয়। গতিকে সেই এক কিলোৱাট ঘণ্টা সেয়া দেখুৱাইছে, গতিকে এইকণ এয়াই তাৰমানে মই এতিয়া অকণ দেখুৱাই আছোঁ চোৱা। গতিকে এক কিলোৱাট ঘণ্টা দিছে এহেজাৰ ৱাট ইনটু 3600 ছেকেণ্ড, তাৰমানে এক ঘণ্টাত কিমান ছেকেণ্ড সেইটো, সেয়া সেইকাৰণে 3600 কৰিলে। আৰু তেতিয়া সেইটো কি ওলালেগৈ? 3.6 × 10⁶ ৱাট ছেকেণ্ড ওলালেগে। সেই ৱাট ছেকেণ্ডেই হৈছে জুল তাৰমানে। জুল আমি এই এইটো কি বুলি কয়, বিভৱ ভেদ যেতিয়া পঢ়িছিলোঁ তেতিয়া আমি জুল পাইছিলোঁগৈ দেই। এতিয়া কথাটো কি ক'লে তোমাৰ এইখিনিতে, যে বৈদ্যুতিক ক্ষমতা হৈছে কি? যে কাৰ্য সম্পাদনৰ হাৰ,
একক সময়ত কিমান কাৰ্য সম্পাদিত হৈছে। গতিকে সেই এটা বৈদ্যুতিক বৰ্তনীত আৰু সেয়া হৈছে শক্তি খৰচৰো হাৰ তাৰমানে। গতিকে এটা বৈদ্যুতিক বৰ্তনীত কিমান শক্তি খৰচ হ'ল সেয়াই হৈছে তাৰমানে বৈদ্যুতিক ক্ষমতা। আৰু তাৰমানে একক সময়ত সঁজুলিটোত কিমান শক্তিৰ খৰচ হ'ল সেয়াই হৈছে মানে বৈদ্যুতিক বৰ্তনটোত কিমান শক্তি খৰচ হ'ল একক সময়ত, সেয়া হৈছে ক্ষমতা। গতিকে সেই ক্ষমতা কিহেৰে সূচোৱা হয় বুলি কৈছে, পিৰে সূচোৱা হয়, কেপিটেল। মানে আমি আজি কি পঢ়িছোঁ, বৈদ্যুতিক ক্ষমতা, বৈদ্যুতিক ক্ষমতা। এই বৈদ্যুতিক ক্ষমতা কিহেৰে সূচোৱা হয়, পিৰে সূচোৱা হয়, কেপিটেল পিৰে। গতিকে এই পি যোগেল আমি কি পাইছিলোঁ, ভি আই পাইছিলোঁ। কেনেকৈ পাইছিলোঁ, তোমাক কিতাপত যে কৈছোঁ পি যোগেল ভি আই, ভি আই ক'ব পাইছিলোঁ আমি, সেই যে এটা আৰ ৰোধকৰ এটা যে বৰ্তনীত যদি আই পৰিমাণৰ প্ৰভাৱ চালিত হয়, তাৰ যদি বিভৱবেগ ভি হয় আৰু তাত যদি কিউ পৰিমাণৰ আধান টি সময়ৰ বাবে চালিত হয়, তেতিয়াহ'লে সেই কিউ আধান চালিত হওঁতে সম্পাদিত কাৰ্য আছিলে কি, ইয়াৰ আগৰ যিটো আমি জুলৰ সূত্ৰ পঢ়িছিলোঁ, কাৰ্য কি আছিলে, ডব্লিউ যোগেল আমি কি পাইছিলোঁ, ভি কিউ পাইছিলোঁ, নহয় জানো কথাটো। এই ডব্লিউ যোগেল ভি কিউ তাৰমানে ক্ষমতা যোগেল কি হ'ব, তাৰমানে কিউ আধান চালিত হ'বলৈ টি সময় লৈছিলে নহয়, গতিকে এইটো কি হ'ব, ভি কিউ বা ডব্লিউ ডিভাইডেড বাই টি। তাৰমানে এই ডব্লিউ ঠাইত আমি কি লিখিছোঁ, ভি কিউ লিখিছিলোঁ, ভি কিউ বাই টি আছিলে। হ'ল, ইয়াৰ পৰা আমি কি পাইছিলোঁ, পি টি ইজুকেল ভি কিউ পাইছিলোঁ, এটা ইজুকেল তাৰমানে ডব্লিউ পাইছিলোঁ, এইটো এক নম্বৰ এটা সূত্ৰ পাইছিলোঁ, নহয় জানো কথাটো। আৰু এইটো আমি ক'ব পাইছিলোঁ, এই সূত্ৰটোকে তাৰমানে এইটোক, এই যিহেতু পি ইজুকেল কি পালোঁ, ভি বাই কিউ ডিভাইডেড বাই টি, এইটোকে আমি কি কৰিছিলোঁ, ভি কিউ বাই টি, এই কিউ বাই টিক আমি কি কৰিছিলোঁ, আই লিখিছিলোঁ, প্ৰবাহ কিউ বাই টি ইজুকেল আই আছিলে, আকৌ আই ইজুকেল কিউ বাই টি, গতিকে ভি এয়া আই, তাৰমানে এয়া এইটো দুই নম্বৰ সূত্ৰ। মানে মই এনেই ইয়াত হেৰি কৰিছোঁ, এটা আমি এইটো পাইছোঁ, এয়া এটা এইটো পাইছোঁ, হ'বনে। গতিকে এইটো ক'ৰপৰা আহিলে, তাৰমানে সেইটো এয়া ক'ৰপৰা আহিছে, এইটো ক'ৰপৰা আহিছে, এয়া তাৰমানে ইয়াৰ পৰা আহিছে, তাৰমানে হ'বনে, এই টুকুৰাৰ পৰা গৈ এইটো আহিছেগৈ তাৰমানে। এতিয়া কথা হ'ল, ইয়াত যদি ওমৰ সূত্ৰ পাতি দিয়া হয়, তাৰমানে এইখিনিতে তোমাক তাৰ পিছতে তাৰমানে এইটোকাতে এতিয়া মই এইটোকাৰ এনেইহে দেখুৱালোঁ আৰু, ক'ৰ পৰা আহিছে নো, এইটো ক'ৰ পৰা পাইছিলোঁ আকৌ লাগিব নহয়, সেইকাৰণে এইটোক দেখুৱাই ল'লোঁ। আমি পাইলোঁ তাৰমানে পি ইজুকেল ভি আই পাইছিলোঁ, কেনেকৈ পালোঁ সেয়া দেখুৱালোঁ। সেই পি ইজুকেল ভি আই তাত যদি আমি ওমৰ সূত্ৰ প্ৰয়োগ কৰি দিওঁ, তেতিয়া আমাৰ কি হ'ব, ভি ইজুকেল আই আৰ নহয়, মই এইটোকে অকণ মোহাৰি লওঁ, এইটোত তাৰমানে ওমৰ সূত্ৰ প্ৰয়োগ কৰিম, এইটো ক'ৰ পৰা আহিছে দেখুৱালোঁ, আৰু এইটো এটা আমাক আকৌ লাগিব দেই। গতিকে কি হ'ল, ইয়াত আমি কি পাতিম, তাৰমানে যদি ওমৰ সূত্ৰ পাতোঁ, পি ইজুকেল কি হ'ব, এই আই আৰ, এয়া আই, তাৰপাছত কি আহিলে, পি ইজুকেল তাৰমানে আই স্কুৱেৰ আৰ হ'ল, নহয় জানো কথাটো, আই স্কুৱেৰ আৰ হ'ল। সেই আই স্কুৱেৰ আৰত আকৌ এবাৰ তাৰমানে যদি এইটোক আকৌ ওমৰ সূত্ৰ পুট কৰা হয় মানে ইয়াত, তেতিয়া কি হ'ব, এইটো এইটো কি হ'ব, ভি স্কুৱাৰ বাই আৰ আৰ স্কুৱাৰ, এয়া এয়া হ'ল, হ'লনে, এয়া কটাকটি যাব, গৈ থাকি যাব কি, ভি স্কুৱাৰ বাই আৰ থাকিব, পি ইজুকেল কি হ'ব, ভি স্কুৱাৰ বাই আৰ থা হ'ব, এটা এইটো সূত্ৰ। তাৰমানে তোমাক কিতাপত চিধা চিধি গৈ পেলাই এইটো সেইটো কৰি দেখুৱাইছে, পি ইজুকেল ভি স্কুৱাৰ বাই আৰ কৰি দেখুৱাইছে, কেনেকৈ কৰিলে তাৰমানে, ক'ৰ পৰা পালে তাৰমানে, এয়া তাৰমানে ইয়াত কি হ'ল, এয়া আই স্কুৱাৰ আৰ হ'ল, পি ইজুকেল আই স্কুৱাৰ আৰ, এয়া পালোঁ ওমৰ সূত্ৰ, আকৌ ইয়াত ওমৰ সূত্ৰ এয়া যদি কৰি দিয়ে, তেতিয়া হয় পি ইজুকেল ভি স্কুৱাৰ বাই আৰ পাম, মানে ক'ৰ পৰা আহিলে, মানে তোমাক কিতাপত চিধা এইটো কৰি পেলাই দেখুৱাই দিলেগৈ, হ'লনে। গতিকে এটা সূত্ৰ তাৰমানে পি ইজুকেল মই ভি আই পালোঁ, এয়া এটা পালোঁ, দুই নম্বৰটো এইটো পি ইজুকেল এইটো ভি স্কুৱেৰ বাই আৰ পাইছোঁ, হ'বনে। ইয়াত তাৰমানে পি ভি আই, ইয়াত কি পাইছোঁ, পি ভি আৰ পাইছোঁ, আই নাই মানে ইয়াত,
ইয়াত আর নাই ইয়াত আই নাই মানে গতিকে অঙ্ক কৰিবলে দিলে অঙ্ক কোনটোত আহিব সূত্র চাব জানিব লাগিব মানে হবনে তার পাছত দিছে যে মানে এক ওয়াট যে এই ক্ষমতার এসআই একক কি বুলি কৈছে এই ক্ষমতার এসআই একক কি বুলি কৈছে ওয়াট বুলি কৈছে এই ওয়াট বুলি কওঁতে এক ওয়াট কি ইয়াতে পাতিম মানে পিছকে ভি আই নহয় এক ওয়াট হৈছে কি যদি বিভব ভেদ এক ভল্ট হয় আৰু যদি প্ৰবাহ এক এম্পিয়াৰ হয় এয়া তেতিয়া কি হ'ব এইটো এক ওয়াট এই সূত্ৰটোত পাতা মানে যদি বিভব ভেদ এক ভল্ট হয় আৰু প্ৰবাহৰ মান যদি এক এম্পিয়াৰ হয় তেতিয়া বৈদ্যুতিক সঁজুলিটোৰ ক্ষমতা কিমান হ'ব এক ওয়াট একদম সহজ আৰু এই সূত্ৰটো পাতা মানে এই সূত্ৰটো পাওঁ মানে হ'বনে গতিকে সেয়াই হৈছে বৈদ্যুতিক ক্ষমতাৰ এছাই একক ওৱাট আৰু এক ওৱাট বুলিলে কি বুজা হ'ব তাৰপাছত আহিছে যে এক ইউনিট শক্তি কি বা কিলোৱাট ঘণ্টা কি বা ওৱাট ঘণ্টা কি গতিকে এইখিনিতে যে দিছে এই পেগাটোত যে মই পঢ়িছোঁ যে যিহেতু বৈদ্যুতিক শক্তি ক্ষমতা আৰু সময়ৰ গুণফলৰ সমান বৈদ্যুতিক শক্তি মানে আমি এটা এইমাত্ৰ যে মই কৰি যাওঁতে সূত্ৰটো কি পাইছিলোঁ ডব্লিউ ইজুকেল ভি কিউ ইজুকেল কি পাইছিলোঁ পি টি পাইছিলোঁ এই সূত্ৰটোৰ পৰা এইটো পৰা তাৰমানে পি ইজুকেল ভি কিউ বাই টি ফৰ্মুলাৰ পৰা এইটো পাইছিলোঁ নহয় এয়া পি টি ইজুকেল ভি কিউ এই ভি কিউ ইজুকেল ডব্লিউ নাছিলে জানো অকণমান আগতে দেখুৱাইছিলোঁ সেয়া তাৰমানে ডব্লিউ ইজুকেল ভি কিউ ইজুকেল পি টি সেইটো সেয়া কৈছে তাৰমানে বৈদ্যুতিক শক্তি মানে এয়া কাৰ্যৰ শক্তি এই বৈদ্যুতিক শক্তি ক্ষমতা আৰু সময়ৰ গুণফলৰ সৈতে সমান ক্ষমতা আৰু সময়ৰ গুণফলৰ সৈতে সমান তাৰমানে ডব্লিউ ইজুকেল বৈদ্যুতিক শক্তি ইজুকেল ক্ষমতা পি ইনটু টি তাৰমানে বৈদ্যুতিক শক্তি কথাটো সেইটো কৈছে গতিকে সেইটোৰ পৰা সেইবাবে বৈদ্যুতিক শক্তিৰ একক ৱাট ঘণ্টা ক্ষমতাৰ এছাই একক হৈছে ৱাট এয়া ৱাট আৰু এয়া হ'ল তাৰমানে ঘণ্টা তাৰমানে এয়া তাৰমানে ৱাট ঘণ্টা মানে তাৰমানে কথা হ'ল কি ৱাট ঘণ্টা এতিয়া কি কৈছে যে এক ৱাট ক্ষমতা যদি এক ৱাট হয় আৰু যদি সময় এক ঘণ্টা হয় তাৰমানে যে এক ৱাট ক্ষমতা এক ঘণ্টাৰ বাবে ব্যৱহাৰ হ'লে এক ৱাট ক্ষমতা এক ঘণ্টাৰ বাবে ব্যৱহাৰ হ'লে তাক কি বুলি কোৱা হয় ৱাট ঘণ্টা সেই বৈদ্যুতিক শক্তি কি বুলি কোৱা হ'ব ৱাট ঘণ্টা মানে হ'লে যদি এক ঘণ্টাত এহেজাৰ ৱাট ব্যৱহাৰ হয় এক ঘণ্টাত যদি এহেজাৰ ৱাট ব্যৱহাৰ হয় তেতিয়া সেয়া হ'ল কিলো ৱাট ঘণ্টা এয়া হ'ল ৱাট ঘণ্টা এক ঘণ্টাত এক ৱাট ক্ষমতা ব্যৱহাৰ হৈছে এক ঘণ্টাত এক ৱাট ব্যৱহাৰ হ'লে সেয়া হ'ল ৱাট ঘণ্টা বৈদ্যুতিক শক্তিৰ পৰিমাণ এক ৱাট ঘণ্টা কিন্তু ৱাট ঘণ্টাটোত ব্যৱহাৰ নকৰে সেইটো বৰ সৰু একক হৈ যায় ডাঙৰ অলপ ব্যৱহাৰিক এককটো হৈছে কিলো ৱাট ঘণ্টা ব্যৱহাৰিক এককটো কিলো ৱাট ঘণ্টা বুলি যে ক'লোঁ কিলো ৱাট ঘণ্টা মানে কি এক ঘণ্টাত যদি এহেজাৰ ৱাট ব্যৱহাৰ হয় এইটো এক ঘণ্টাত যদি এইটো কি হ'ব তেতিয়াহ'লে কিলো ৱাট ঘণ্টা হ'বলৈ হ'লে এইটো হ'বলৈ হ'লে তাৰমানে এইটো কি হ'ব লাগিব এহেজাৰ ৱাট ইনটু ওৱান আৱাৰ তাৰমানে সেই এহেজাৰ ৱাট ইনটু ওৱান আৱাৰ যে কৈছোঁ সেই এহেজাৰ ৱাটত এয়া এহেজাৰ ৱাট এক ঘণ্টাত তাৰমানে কি এক ঘণ্টাটো কি লিখিলোঁ 3600 ছেকেণ্ড আৰু তেতিয়া সেইটো কি পালোঁ 3.6 × 10^6 ৱাট ঘণ্টা মানে এয়া ৱাট এক ঘণ্টা মানে আৰু সেয়াই হৈছে জুল মানে এয়া ৱাট ঘণ্টা নহয় এয়াই হৈছে কি ইমান 3.6 শক্তিৰ নহয় গতিকে এয়া হৈছে ইমান জুল গতিকে এক কিলো ৱাট ঘণ্টা সমান কিমান 3.6 × 10^6 জুল একদম আহি থকা এটা একদম আহি থকা সেইকণকে কৰিবলৈ দিলে দুই দি দিয়ে তাৰমানে এই অংকণ এই নীলা এইকণত যে দিছে এইকণ কৰি দিলে দুই দি দিয়ে
গতিকে এক কিলোৱাট ঘণ্টাত কিমান জুল বুলি সুধিব, গণনা কৰি দেখুওৱা বুলি ক'ব। গণনা মানে কি, এইকণ এই অংককণ কিতাপৰ সেইকণ কৰি দিলে হৈ গ'ল মানে। কিন্তু তাৰ আগতে অকণমান লিখি ল'বা কিলোৱাট ঘণ্টা কি লিখি ল'বা প্ৰথম তাৰমানে, যে এক ঘণ্টাত যদি এহেজাৰ ৱাট যদি ক্ষমতাৰ মানে ব্যৱহাৰ হয় তেতিয়া তাৰমানে শক্তিৰ পৰিমাণটো কি হ'ব, কিলোৱাট ঘণ্টা মানে। আৰু সেই এক কিলোৱাট মানে এক কিলোৱাট ঘণ্টাকে কি বুলি কোৱা হয়, এক ইউনিট শক্তি বুলি কোৱা হয়। গতিকে আমি যেতিয়া লাইট মানে বিল দিওঁ, আমাৰ যিটো ইলেক্ট্ৰিচিটি বৰ্ডত আমি যিটো বিল পৰিশোধ কৰোঁ, আমি কিহত পৰিশোধ কৰোঁ, সেই ইউনিটত পৰিশোধ কৰোঁ। ইউনিট মানে কি, কিলোৱাট ঘণ্টা কিমান ইউনিট হৈছে, বোলে 3 ইউনিট হৈছে, 4 ইউনিট হৈছে, তাৰ ওপৰত ভিত্তি কৰি আমি পইচা দিওঁ। গতিকে সেয়া কি তাৰমানে কিলোৱাট ঘণ্টা, কিলোৱাট ঘণ্টাত আমি শক্তি বোৰ্ডক তাৰমানে পইচা দিওঁ, হ'বনে? এতিয়া তাৰপিছতে দিছে যে অধিক জানিবৰ বাবে একদম সেইটো এটা দৰকাৰী কথা, মই বাকচটোৰ ভিতৰতো পঢ়িছোঁ যে বহুতো মানুহে ভাবে যে বৈদ্যুতিক বৰ্তনীত ইলেক্ট্ৰন ব্যয় হয়। এটা বৰ্তনীত ইলেক্ট্ৰনে অপবাহ দ্ৰুতিত গতি কৰে, মনত পৰিছে নিশ্চয়, যিটো ড্ৰিফ্ট স্পীড আছিলে সেইধৰণে মানে এটা ইটোক ঠেলি এটা সিটোক ঠেলি গ'লে এটা ইলেক্ট্ৰন গৈ একদম ইয়াৰ পৰা তালৈ গুচি নাযায়, তাৰমানে সি তাৰ নিজৰ স্থানতে ইটোৱে সিটোক ঠেলে সিটোৱে সিটোক ঠেলে, তেনেকুৱা দ্ৰুতিৰেহে গতি কৰে। গতিকে দিছে যে বহুতো মানুহে ভাবে যে বৈদ্যুতিক বৰ্তনীত ইলেক্ট্ৰন ব্যয় হয়, ইলেক্ট্ৰন খৰচ হৈ নাযায় মানে, পিছে ই ভুল, একদম দৰকাৰী এটা কথা যে বৈদ্যুতিক বাল্ব, পাংখা আৰু ইঞ্জিনৰ দৰে বৈদ্যুতিক সঁজুলিসমূহৰ মাজেৰে ইলেক্ট্ৰনবিলাকে গতি প্ৰদান কৰিবলৈ, ইলেক্ট্ৰনে গতি কৰিবলৈ মানে যিটো অপবাহ দ্ৰুতিৰে যেতিয়া গতি কৰিব, সেই গতিৰ কাৰণে তাৰমানে শক্তি যোগান ধৰা বাবেহে বিদ্যুৎ পৰিষদ বা বিদ্যুৎ কোম্পানীক আমি ধন পৰিশোধ কৰোঁ। ইলেক্ট্ৰন ব্যয় হোৱাৰ কাৰণে আমি ধন পৰিশোধ নকৰোঁ, তাৰমানে কিহৰ কাৰণে কৰোঁ, সেই ইলেক্ট্ৰনটো লৰচ কৰিব মানে সেই অপবাহ দ্ৰুতিৰে গতি কৰিবৰ কাৰণে যিটো শক্তি আমাক যোগান ধৰে, আমাৰ বৰ্তনীত ইলেক্ট্ৰন অপবাহ দ্ৰুতিৰে গতি কৰি আমি ফেনখন লাইটটো জ্বলাবৰ কাৰণে আমি যিটো আমাক শক্তিৰ প্ৰয়োজন হয়, যিখিনি শক্তি আমাক শক্তি বৰ্ডে যোগান ধৰে, তাৰ বাবেহে আমি তাৰমানে ধন পৰিশোধ কৰোঁ, পইচা দিওঁ মানে, যে আমি ব্যৱহাৰ কৰা শক্তিৰ বাবে আমি ধন পৰিশোধ কৰোঁ, ইলেক্ট্ৰন ব্যয়ৰ বাবে আমি ধন পৰিশোধ নকৰোঁ। গতিকে এইখিনি এয়া বৈদ্যুতিক ক্ষমতা ক'লোঁ। গতিকে বৈদ্যুতিক ক্ষমতা তোমালোকে এই কিতাপৰ অংককেইটা উদাহৰণৰ অংকবোৰ চাবা অকণমান, এই উদাহৰণৰ অংকবোৰ চাবাই এইটো চেপ্টাৰৰ, গতিকে কিবা যদি বুজি নোপোৱা ক'বা তেতিয়া, এইখিনি কোনটো ক'ৰ পৰা কি আহিছে মই সেইটোকে বুজাই দিলোঁ অকণমান। গতিকে ব্যয় কৰা শক্তি উলিওৱা বুলি কওঁতে তাৰমানে এয়া শক্তি উলিয়াবলৈ দিয়ে মানে, ব্যয় কৰা শক্তি মানে নে, আৰু সেয়াই তাৰমানে এয়া ক'ৰ পৰা ওলাইছেগৈ দেখুৱাইছোঁ নহয় মই, সেই তেনেকৈ তাৰমানে অংককেইটা প্ৰশ্নাৱলীৰ অংককেইটাও চাবা, আৰু যিকেইটা উদাহৰণত দিয়া আছে অংক সেইখিনিও চাবা। যদি কিবা নোৱাৰা কিবা নুবুজা তেতিয়া মোক তোমালোকে কমেণ্ট কৰি জনাবা, আৰু তেতিয়া মই সেইকেইটা আকৌ বুজাই অংকখিনি বুজাই দিবলৈ যত্ন কৰিম, কাৰণ কিতাপত কৰি থোৱাই আছে অংককেইটা, সেইকাৰণে সেই অংক কৰি থোৱা অংককেইটাকে মই আৰু বুজোৱা নাই যিহেতুকে তাত কৰিয়ে থোৱা আছে। যদি বুজি নোপোৱা তেতিয়া মোক ক'বা যে অমুক উদাহৰণৰ অংকটো মই বুজা নাই বা অমুকটো বুজা নাই বা কিতাপৰ কৰিবলৈ দিয়া অংক এইটো মই কৰিব পৰা নাই, কাৰণ অংকবোৰ যদি চব অংক মানে এইকেইটাই ফৰ্মুলা আৰু এইটো চেপ্টাৰত আৰু সেই এইখিনিতেহে এই ক্ষমতাৰ অংককেইটা আহিব, ক্ষমতা হেৰি, তাৰপাছত ওমৰ সূত্ৰৰ অংক, তাৰপাছত বিভৱ ভেদৰ অংক, মানে সেই প্ৰধানকৈ ওমৰ সূত্ৰ, তাৰপৰা এইখিনিতে এয়া এইকেইটাই সূত্ৰ, আৰু সেইখিনি পাৰিবা বুলি মই ভাবিছোঁ। যদি নোৱাৰা অনুশীলনীৰ অংকখিনি যদি নোৱাৰা, প্ৰশ্নাৱলীৰ অংকখিনি যদি নোৱাৰা, তেতিয়া মোক ক'বা যে কোনটো অংক নাই কৰা, তেতিয়া মই সেই অংকটো অকণ বুজাই দিবলৈ যত্ন কৰিম। গতিকে আজি এই ভিডিঅ'টো মই তোমালোকৰ এইখিনিতে সামৰিছোঁ, এইটো একেবাৰে সৰু সাধাৰণ ভিডিঅ' এটা, কিন্তু হ'লেও বৰ দৰকাৰী ভিডিঅ', কাৰণ তাত প্ৰশ্ন কি ক'লোঁ, বৈদ্যুতিক ক্ষমতা কি, এক ৱাট কি, ৱাট ঘণ্টা কি, কিলোৱাট ঘণ্টা কি, ৱাট ঘণ্টা আৰু কিলোৱাট ঘণ্টাৰ মাজৰ পাৰ্থক্য কি, তাৰপাছতে এক ইউনিট শক্তি বুলিলে কি বুজা, এক ইউনিট শক্তি মানে এয়া, তাৰমানে এয়াই এক ইউনিট শক্তি মানে এয়াই এক ইউনিট শক্তি, এক ইউনিট শক্তি মানে এক কিলোৱাট ঘণ্টা। গতিকে সেয়া সৰু সৰু প্ৰশ্ন কিন্তু একদম আহি থকা প্ৰশ্ন, গতিকে মই কিতাপখন সেইকাৰণে এইখিনি এইখন কিতাপ মই কিতাপখনৰ এই পেজটো মই পঢ়ি দিলোঁ, আৰু তোমালোকেও পঢ়িবা, যদি কিবা বুজি নোপোৱা মোক তোমালোকে জনাবা। গতিকে আজিলৈ এই ভিডিঅ'টো মই এইখিনিতে তোমালোকৰ সামৰিছোঁ।